যোৱাকালি আবেলি আমি এটা গোপন খবৰৰ ভিত্তিত আমি তিংৰাই অঞ্চলত এটা অভিযান চলাইছিলোঁ আৰু এই অভিযানত আমি ছজন ড্ৰাগছ আসক্ত আৰু লগতে তেওঁলোকে পেডলিঙতো জড়িত ব্যক্তিক আমি আটক কৰিবলৈ সক্ষম হৈছিলোঁ আৰু তেওঁলোকৰ পৰা প্ৰায় ছয় গ্ৰাম সন্দেহযুক্ত হেৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছিলোঁ এই সংক্ৰান্তে এটা মুং ইতিমধ্যে ৰুজু হৈছে আৰু আজি আমি তেওঁলোকক আদালতৰ জৰিয়তে জেললৈ প্ৰেৰণ কৰিম।